এয়া হৈছে আগৰতলা। মই আজি আগৰতলাৰ কিছুমান ভিডিঅ' লৈ আহিছোঁ। নমস্কাৰ, মই সংগীতা। মোৰ চেনেল টেষ্ট লাইফ অফ সংগীতালৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই লৈ আহিছোঁ কিছুমান আগৰতলাৰ ষ্ট্ৰীট ফুড। এয়া তেওঁলোকে কৈছে বাংগৈ বুলি, এটা চাউলৰ পৰা বনোৱা আমাৰ অসমীয়া টোপোলা ভাতৰ নিচিনা তেওঁলোকৰ এটা আগৰতলাৰ ষ্ট্ৰীট ফুড হয়। ये चिकन है, ये पॉक। ये कैसे बनता है? इसकी ये बट्टा है, बट्टा पॉक बट्टा बोलते हैं ना, और इसको चिकन बट्टा। और असम में बोलते हैं दूध भात। क्या असम में बोलते हैं? दूध भात। इसमें क्या है अंदर में? ये चावल है, दिल्ली का चावल है। ये चावल कितनों में है? असम भी है। असम में इसको कैसे बनाता है? এইটো ঠিক তেওঁলোকে আমাৰ টোপোলা ভাত বনোৱাৰ দৰে বনায়। আঠা জাতীয় হয় চাউলটো, খুব আমাৰ বৰা চাউলৰ দৰে ভাপত বনায়, ষ্টিম কৰি বনায়। আৰু শ্বেপটো দেখিছেনে আমাৰ ঠিক মিঠা পানখনৰ দৰে, খাবলৈ খুব টেষ্টি হয় বুলি কৈছে। এতিয়া ইয়াতে তেওঁলোকে এই টোপোলা ভাতটো খুলি পেলাই এনেকৈ ছাৰ্ভ কৰি দিয়ে। সেই কলপাতখনতে তেওঁলোকে উলিয়াই দিয়ে আৰু তাৰ লগতে দিব আপোনাৰ, আপোনালোকে যদি খায় চিকেন ভৰ্তা, নহ'লে আপোনাৰ যদি খায় পৰ্ক ভৰ্তা, তেনেকৈ ছাৰ্ভ কৰে। এইটো পৰ্ক ভৰ্তা আৰু এনেকুৱা, এইটো আপোনাৰ তেওঁলোকৰ ষ্টিম কৰা ৰাইচটো। আৰু আপোনাৰ ৰাইচটোৰ দাম 25 টকা বুলি কৈছে। দেখিয়ে খুব টেষ্টি লাগিছে, খাওঁ খাওঁ লাগিছে। তাৰপিছতে আপোনাৰ আৰু আহিলে এয়া আপোনাৰ ব্ৰেকফাষ্ট, খুব ফেমাছ ব্ৰেকফাষ্ট ডালপুৰি। এনেকৈ ডালটো ভৰাই লয়, ডালটো খুব ধুনীয়াকৈ মছলাৰ লগত তাহাঁতি মিক্স কৰি, তেওঁলোকে মিক্স কৰি ৰাখে। তাৰপিছতে ডালটো এনেকৈ ভিতৰত ভৰাই পুৰিখিনি এনেকৈ বেলি লয়। তেওঁলোকে বেলি পেলাই খুব ধুনীয়াকৈ এয়া পুৰি বনাইছে, দেখিছেনে? দেখিয়ে খাওঁ খাওঁ লাগিছে। এইখিনি এনেকুৱা পুৰি আচলতে কলকাতাতো আমি খাইছিলোঁ, মনত পৰিছে এনেকৈ কলকাতাত এনেকৈ খোৱা। খুব ধুনীয়া হৈছে দেখিবলৈ। এয়া ডালপুৰি। আৰু যদি কোনোবাই শুকান ৰুটি খায় তেতিয়াহ'লে এয়া শুকানকৈও বনাই থাকে লগতে, যি খায় কোনোবাই ডালপুৰি খায়, কোনোবাই এনেকৈ শুকান ৰুটি খায়, আটাইখিনি পোৱা যায়। এই দেখিছেনে একদম 4খন টাৱা পাৰি লৈছে আৰু তাত এনেকৈ বনাই গৈ আছে আৰু বহুত ফাষ্ট কৰে। আৰু এয়া এইফালে তেওঁলোকে দি গৈছে, কিন্তু এনেকৈ কাগজত দিয়ে দেই। এনেকৈ আমি কলকাতাতো এনেকৈ খাইছোঁ, এনেকৈ কাগজতে দিয়ে। দেখি খাওঁ খাওঁ লাগে। পুৰিৰ লগতে এনেকৈ চব্জিটোও দি যায়, খুব টেষ্টি হয়। আৰু মানুহবোৰে আচলতে ইয়াৰ পৰাই খায়, বেছিভাগ মানুহে এনেকৈয়ে খায়, খুব বিক্ৰী হয়। মানুহজন একদম ৰখিয়ে থকা নাই, খুব জলদি জলদি দি আছে খাবৰ কাৰণে, মানুহবোৰক পেক কৰাই আছে, খুৱাই খাই আছে, কোনোবাই পেকিং কৰি লৈ গৈ আছে। খুব লোভনীয়া হয় এয়া। তাৰপিছতে এয়া ফেমাছ আগৰতলাৰ বিৰিয়ানী। আগৰতলাৰ বিৰিয়ানীটো খুব ফেমাছ হয়। আগৰতলাৰ বিৰিয়ানীটো ভালকৈ দেখাব নোৱাৰিলোঁ, তথাপিও অলপ দেখাই দিছোঁ। আচলতে ৰাতিৰ কাৰণে ভিডিঅ'বিলাক ইমান ভাল হোৱা নাই, ইয়াক পেকিং কৰি লোৱা হৈছে আগৰতলাৰ বিৰিয়ানীটো। এতিয়া মই আপোনালোকক লৈ গৈ আছোঁ 14 দেৱতা মন্দিৰ। ত্ৰিপুৰাৰ এটা মন্দিৰ হয় আৰু তাতে হৈ আছে ত্ৰিপুৰীসকলৰ খাৰ্চী পূজা আৰু এটা মহোৎসৱ। খুব জাগ্ৰত পূজা হয় সেয়া। 14জন দেৱতাক পূজা কৰে তেওঁলোকে। 14জন দেৱতাক মানে মন্দিৰৰ বাহিৰলৈ উলিয়াই আনি এখন আসনত, সোণৰ হয় 14জন দেৱতাৰ মূৰ্তি। কিন্তু কিছুদিন আগত বোলে মানে গা ধুৱাই, যেতিয়া পূজা কৰাৰ আগত গা ধুৱাই লয় আচলতে দেৱতাসকলৰ মূৰ্তিবিলাক। এজন দেৱতাৰ মূৰ্তি পানীত পৰি গ'ল বুলি কৈছে, তেতিয়াৰ পৰা সেইজন দেৱতাৰ মূৰ্তি ওপৰ হৈ আছে, বাকী 13জনৰ সোণৰ হৈ আছে। এয়া হৈছে মন্দিৰটো, মন্দিৰলৈ সোমাই যোৱা ৰাস্তাটো। বহুত মানুহৰ সমাগম হয় ইয়াত আচলতে। কালিয়ে শেষ হ'ল, মানে
7 দিন পূজা হয়। নেক্সট দিনা কৰাখিনি অকণমান ভিডিঅ' হয়, সেইকাৰণে মানুহৰ অকণমান সংখ্যাবোৰ কম দেখিছে। এনে বহুত ভিৰ হৈ থাকে এয়া মন্দিৰৰ ভিতৰৰখিনি আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে সেই আসনখন য'ত 14জন দেৱতাক পূজা কৰে, সেইকাৰণে 14 দেৱতা মন্দিৰ বুলি কোৱা হয় এই মন্দিৰটো। আৰু এয়া দেখিছেনে পুখুৰীটো, ইয়াতে সকলোৱে শুদ্ধি হয় এনেকৈ পানী ছিটিয়াই, তাৰ পৰাই মন্দিৰটো দৰ্শন কৰিব লাগে। এয়া দেখিছেনে মন্দিৰৰ চাৰিওফালে, আৰু এয়া মানুহ দেখিছেনে য'ত খুব মানে পূজাটো হৈ থাকে জেগাখিনি, সেইখিনি ভিতৰলৈ দেখুৱাটো সম্ভৱ নহয়, বহুত বেছি মানুহ আছে। অকণমান বাহিৰৰ পৰাই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, বহুত মানুহৰ ভিৰ আছে, ইয়াতে আচল পূজাটো হৈ থাকে। এয়া আছিল আগৰতলাৰ ষ্ট্ৰীট ফুড আৰু ত্ৰিপুৰাৰ খাচী পূজা। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো আজি ভাল পালে। যদিহে মোৰ এই ভিডিঅ'টো ভাল পালে তেনেহ'লে মোৰ এই ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ, ধন্যবাদ।